মানস বৰগোহাঁই কথাটো লৈ পেলাই অকণমান জটিলতা এটা সৃষ্টি হৈছে। মানস বৰগোহাঁই নিজে স্বীকাৰ কৰিছে যে তেওঁ অসম আৰক্ষী বিশেষ শাখাত আছিল আৰু তেওঁ বিশেষ প্ৰশিক্ষণ লৈ পেলাই তাত আলফা স্বাধীনলৈ ইনফিল্ট্ৰেশ্যন কৰিছিল, বহুত কিবাকিবি ছ'চিয়েল মিডিয়াৰ জৰিয়তে দি আছে। আৰু অসম পুলিচ তথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছে যে তেখেত তেওঁ মানে অসম পুলিচৰ বা বিশেষ শাখাৰ কোনো সদস্য নাছিল। এটা এটা মানে এটা দুমোজাৰ মাজত পেলাই দিছে ৰাইজক। এটা তেওঁলোকে কৈছে, তেওঁ কৈছে আছে, চৰকাৰ কৈছে নাই, গতিকে এটা জটিলতা এটা সৃষ্টি হৈছে। বিশেষকৈ এইটো ক্ষেত্ৰত তেওঁ আৰক্ষী বাহিনীৰ প্ৰক্ষেপিত লোক আছিল নে নাই সেইখিনিৰ ওপৰত মই কোনো বক্তব্য দিবলৈ নাযাওঁ, কাৰণ সেইখিনি দিবলৈ যোৱাটো উচিত নহয়। কাৰণ যিহেতু মই নিশ্চিতকৈ ক'ব নোৱাৰোঁ তেওঁ আৰক্ষী বাহিনীৰ লোক আছিল নে নাই, কাৰণ তেওঁলোকে যিসকল জড়িত আছিল তেওঁলোকেহে জানিব যে প্ৰকৃততে সত্যতাটো কি। কিন্তু মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে আলফা স্বাধীনৰ নেতৃবৃন্দ তথা মাননীয় সভাপতি আৰু মুখ্য সেনাধিনায়ক পৰেশ বৰুৱাক এটা কথাই অনুৰোধ কৰিবলৈ বিচাৰিছোঁ। এজন মানস বৰগোহাঁই অসমীয়া যুৱক আৰু তেওঁ ষড়যন্ত্ৰৰ বলিয়েই হওক বা যিয়েই হওক তেওঁ এটা তাতৈ গৈ পেলাই ধৰা পৰিছে, তেওঁ নিকৃষ্ট কাম কৰিছে, এইটো এটা স্বীকাৰ কৰিবই লাগিব। কিন্তু তেওঁৰ যাতে প্ৰাণটো ৰক্ষা পৰে, যিহেতু দলগতভাৱে বিপ্লৱৰ এটা সাংবিধানিক ব্যৱস্থা অনুযায়ী কেপিটেল পানিছমেণ্টেই হয় যিহেতু, গতিকে মানৱতাৰ দিশটো বিবেচনা কৰি অসমীয়া যুৱক হিচাপে তেওঁক বিবেচনা কৰি মানুহ জীৱনদান দিয়াটো বহু ডাঙৰ কাম। এই কথাটো বিবেচনা কৰি তেওঁক যাতে কেপিটেল পানিছমেণ্ট নিদিয়ে তাৰ বাবে বিশেষভাৱে মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ। অন্তত এদিন জীয়াই থাকিলে এদিন তেওঁ নিজৰ পিতৃ মাতৃৰ পৰিয়ালৰ ওচৰলৈ আহিব পাৰিব, গতিকে অসমৰ ৰাইজেও তাত মানে সুখী হ'ব, সন্তুষ্ট হ'ব। গতিকে এই গোটেইবিলাক দিশ বিবেচনা কৰি পেলাই তেওঁক প্ৰাণ ভিক্ষা দিয়াৰ বাবে মই আলফা স্বাধীনৰ নেতৃবৃন্দৰ প্ৰতি বিশেষভাৱে অনুৰোধ জনাইছোঁ। মানস বৰগোহাঁই কথাটো লৈ পেলাই অকণমান জটিলতা এটা সৃষ্টি হৈছে। মানস বৰগোহাঁই নিজে স্বীকাৰ কৰিছে যে তেওঁ অসম আৰক্ষী বিশেষ শাখাত আছিল আৰু তেওঁ বিশেষ প্ৰশিক্ষণ লৈ পেলাই তাত আলফা স্বাধীনলৈ ইনফিল্ট্ৰেশ্যন কৰিছিল, বহুত কিবাকিবি ছ'চিয়েল মিডিয়াৰ জৰিয়তে দি আছে। আৰু অসম পুলিচ তথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছে যে তেওঁ মানে অসম পুলিচৰ বা বিশেষ শাখাৰ কোনো সদস্য নাছিল। এটা মানে এটা দুমোজাৰ মাজত পেলাই দিছে ৰাইজক। এটা তেওঁলোকে কৈছে, তেওঁ কৈছে আছে, চৰকাৰ কৈছে নাই, গতিকে এটা জটিলতা এটা সৃষ্টি হৈছে। বিশেষকৈ এইটো ক্ষেত্ৰত তেওঁ আৰক্ষী বাহিনীৰ প্ৰক্ষেপিত লোক আছিল নে নাই সেইখিনিৰ ওপৰত মই কোনো বক্তব্য দিবলৈ নাযাওঁ, কাৰণ সেইখিনি দিবলৈ যোৱাটো উচিত নহয়। কাৰণ যিহেতু মই নিশ্চিতকৈ ক'ব নোৱাৰোঁ তেওঁ আৰক্ষী বাহিনীৰ লোক আছিল নে নাই, কাৰণ তেওঁলোকে যিসকল জড়িত আছিল তেওঁলোকেহে জানিব যে প্ৰকৃততে সত্যতাটো কি। কিন্তু মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে আলফা স্বাধীনৰ নেতৃবৃন্দ তথা মাননীয় সভাপতি আৰু মুখ্য সেনাধিনায়ক পৰেশ বৰুৱাক এটা কথাই অনুৰোধ কৰিবলৈ বিচাৰিছোঁ। এজন মানস বৰগোহাঁই অসমীয়া যুৱক আৰু তেওঁ ষড়যন্ত্ৰৰ বলিয়েই হওক বা যিয়েই হওক তেওঁ এটা তাতৈ গৈ পেলাই ধৰা পৰিছে, তেওঁ নিকৃষ্ট কাম কৰিছে, এইটো এটা স্বীকাৰ কৰিবই লাগিব। কিন্তু তেওঁৰ যাতে প্ৰাণটো ৰক্ষা পৰে, যিহেতু
দলগতভাৱে বিপ্লৱৰ এটা সাংবিধানিক ব্যৱস্থা অনুযায়ী কেপিটেল পানিছমেণ্টেই হয় যিহেতু গতিকে মানৱতাৰ দিশটো বিবেচনা কৰি অসমীয়া যুৱক হিচাপে তেওঁক বিবেচনা কৰি মানুহ জীৱনদান দিয়াটো বহু ডাঙৰ কাম এই কথাটো বিবেচনা কৰি তেওঁক যাতে কেপিটেল পানিছমেণ্ট নিদিয়ে তাৰ বাবে বিশেষভাৱে মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ অন্তত এদিন জীয়াই থাকিলে এদিন তেওঁ নিজৰ পিতৃ মাতৃৰ পৰিয়ালৰ ওচৰলৈ আহিব পাৰিব গতিকে অসমৰ ৰাইজেও তাত মানে সুখী হ'ব সন্তুষ্ট হ'ব গতিকে এই গোটেইবিলাক দিশ বিবেচনা কৰি পেলাই তেওঁক প্ৰাণ ভিক্ষা দিয়াৰ বাবে মই আলফা স্বাধীনৰ নেতৃবৃন্দৰ প্ৰতি বিশেষভাৱে অনুৰোধ জনাইছোঁ।